You're all ready. So congratulations on being here and all wish you all the very best. Thank you. ৰূপালী জয়ন্তীৰ সামৰণি সমাৰোহৰ আজি শেষ নিশাৰ কাৰ্যসূচীৰ মই এটি কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ। সকলোৰে পৰিচিত প্ৰসিদ্ধ কবি হেম বৰুৱাদেৱৰ মমতাৰ চিঠি। মৰমৰ এয়া মম এডাল জ্বলাই লৈছোঁ, আজি বহুত দিনৰ মূৰত তোমালৈ চিঠি লেখোঁ। বাহিৰৰ উৰুঙা বতাহ চাগে মমডাল আহি কোবাইছিল। চাওঁ খিৰিকীখন জপাই দিওঁ, 7 বছৰৰ আগৰ কথাবোৰ তোমালোকৰ মনত আছে। আমি যে নতুন জীৱনটোৰ পাতনি মেলিছিলোঁ। মোৰ গাত সেই অচিনাকি নিচা বাৰুকৈ লাগিছিল। সিদিনা আছিল কাতিৰ কুঁৱলীখনা এটা কোমল পদূলিত তলসৰা শেৱালিবোৰ উপচি আছিল। আৰু সন্ধিয়া মই তোমালোকৰ ঘৰলৈ নকৈ আহিবৰ দিনা আকাশৰ মেঘৰ মোহনাত হালধীয়া জন্তু নাওখন লৈ আমাক যে ৰিঙিয়াই মাতিছিল তৰাৰ দেশলৈ। মঞ্চলৈ আমন্ত্ৰণ জনাম গীতৰ শৰাইৰ বাবে প্ৰাক্তন আচাৰ্য নিৰুপমা দাস, মঞ্জিতা শৰ্মা কাকতি আৰু বৰ্তমানৰ আচাৰ্য প্ৰশান্ত কুমাৰ মহন্ত আৰু শংকৰ আচাৰ্য। এই মঞ্চত প্ৰাক্তন ছাত্ৰসকলৰ দেশপ্ৰেমমূলক দলীয় নৃত্য।
से रोशन तेरी होंठ पे जिंदा तू बाग है मेरा मैं तेरा परिंदा ऐसी दीवाने की जब कोई सुहानी देखी कि रोज वही मेरी शाम कभी याद करे जो जमाना माटी पे मर मिट जाना जिक्र में शामिल तेरा नाम तेरी मिट्टी में भूल जावा भूल भर के मैं खिल जावा इतनी सी है दिल की आरज़ू इसमें तेरी शान पे सड़के कोई है क्या तेरी धूल से बढ़ के तेरी धूल से रोशन तेरी बात तू आए मेरा तेरा बंदा